নতুন ছদিক বাতৰি কাকতৰ প্ৰথমখন সতীৰ্থ সন্মিলন, সাংবাদিকতাৰ ধৰ্ম পালন কৰি সাংবাদিকতা কৰাৰ আহ্বান। অসমৰ সংবাদ জগতত নতুনকৈ সংযোজন হোৱা এখন দৈনিক কাকত হৈছে নতুন স্বদেশ বাতৰি কাকত। এটা বৰ্ষ পূৰ্ণ নোহোৱাতে ৰাজ্যৰ প্ৰায় প্ৰতিটো প্ৰান্ততে ৰাইজৰ সমাদিত দৈনিক কাকতখনৰ প্ৰথমখন সতীৰ্থ সন্মিলন সুকলমে অনুষ্ঠিত হয়। ৰঙিয়াত অনুষ্ঠিত প্ৰথমখন সতীৰ্থ সন্মিলন ৰাজ্যখনৰ ভিন্ন প্ৰান্তৰ পৰা অৰ্ধশতাধিক উক্ত কাকতৰ প্ৰতিনিধি মিলিত হয়। উক্ত কাকতখনৰ সংবাদকৰ্মীসকলৰ মাজত অনুষ্ঠিত সভাত উপস্থিত থাকে নতুন স্বদেশ কাকতৰ প্ৰতিষ্ঠাপক ডক্টৰ বাবু হাছং, মুখ্য সম্পাদক দীপজ্যোতি ডেকা আৰু জ্যেষ্ঠ সাংবাদিক মুকুল কলিতা। সভাত কাকতখনৰ প্ৰতিনিধিসকলৰ মনৰ ভাৱ বিনিময় কৰা হয়, লগতে পৰিচয় পত্ৰ প্ৰদান কৰা হয়। উক্ত সভাত জ্যেষ্ঠ সাংবাদিক মুকুল কলিতাই সকলো সাংবাদিককে সাংবাদিকৰ ধৰ্ম ৰক্ষা কৰিহে সংবাদ সংগ্ৰহ আৰু প্ৰেৰণ কৰিবলৈ আহ্বান জনায়, লগতে সদসাহসেৰে সদায় সত্যনিষ্ঠ হৈ কাম কৰিবলৈ আহ্বান জনায়। আজি এই বিশেষ সময়খিনিত মই ইয়াত উপস্থিত থাকিবলৈ পাই মই বৰ আনন্দিত হৈছোঁ। এখন নতুন কাকতৰ ইয়াত শুভাৰম্ভণি হৈছে। বহুতে হয়তো সুধিব পাৰে, ক'ব পাৰে যে ইমান কাকত থকাৰ পিছতো আৰু এখন কাকত কিয় লাগে। কিন্তু মই ক'ম যে এইখন কাকতৰ নামেই এটা বিশেষ ইংগিত দিছে, এই নতুন স্বদেশ। আমাৰ দেশখন যি মানে এটা ভংগুৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, যি এটা অসহায় অৱস্থাত আছে, সেই অসহায়তা দূৰ কৰি এই কাকতে এটা নতুন পৰিৱেশ, এটা নতুন দিনৰ সূচনা কৰিব বুলি মই খুব আশাবাদী। বেপাৰ বহুত ওলাইছে হয়, কিন্তু প্ৰায়বোৰ পেপাৰে ব্যৱসায়িক ভিত্তিক। মই বিশ্বাস কৰোঁ যে এইখন পেপাৰে সামাজিক দায়বদ্ধতা ৰক্ষা কৰি আগবাঢ়ি যাব। যোৱা বছৰৰ আগষ্ট মাহৰ 13 তাৰিখে আমাৰ এই দৈনিক কাকতখন উন্মোচন হৈছিলে আৰু এইকেইদিন আমাৰ লগত যিসকল সতীৰ্থই কাম কৰি আছে তেখেতসকলক আজি আমি লগ পাবৰ কাৰণে ৰঙিয়া চহৰত আমি ইয়াত মিলিত হৈছোঁ। আৰু সতীৰ্থসকলক আজি আমি যিসকলে আমাৰ পৰা পৰিচয় পত্ৰ পোৱা নাছিল আজি বিতৰণ কৰা হৈছে। আৰু লগতে আজি নতুন কাকত, আমাৰ নতুন স্বদেশ কাকতখনৰ যি ৱেবছাইট আৰু আমাৰ এইটো ই পেপাৰ, সেইটো আজি উন্মোচন কৰা হৈছে। আৰু ইয়াৰ জৰিয়তে আমি এইটোৱেই বিচাৰিছোঁ যে আমাৰ কাৰিকৰীভাৱে এতিয়া আমি ছপা, আমাৰ যি সংখ্যা আছে ছপা হয়তো আমাৰ অসমৰ মাজত সীমাবদ্ধ হৈ আছে, এতিয়া যেতিয়া আমি ই পেপাৰ কৰিম তেতিয়া গোটেই বিশ্বৰ যিখিনি প্ৰৱাসী অসমীয়া আছে তেখেতসকলে আমাৰ নতুন স্বদেশৰ আমাৰ মনোভাৱখিনি তেখেতসকলে জানিব পাৰিব, আমাৰ আদৰ্শ, আমাৰ নীতি এইবোৰ তেওঁলোকে জানিব পাৰিব। তাৰে আমি প্ৰচেষ্টাৰে এইটো কৰা হৈছে আজি ই পেপাৰটো। আশা কৰিছোঁ সকলোৱে আদৰি ল'ব, সমগ্ৰ ৰাইজে আমাক আদৰি ল'ব, তাৰে আশা কৰোঁ। চেলেঞ্জ লৈ আগবাঢ়িব পাৰিলেইতো সফলতা হ'ব। যদি আপুনি চেলেঞ্জ লৈ বহি থাকে তেতিয়াতো জীৱনত সফলেই নহ'ব। আৰু কাকতৰ ক্ষেত্ৰতো একেটাই হৈছে যে আমি চেলেঞ্জ লৈ আগবাঢ়িব লাগিব। আৰু তেতিয়াই কাকতৰ প্ৰতি মানুহৰ যিটো ধাৰণা আছে যে আজিকালি মানুহে কাকত নপঢ়ে, কাকতৰ হেৰি জনপ্ৰিয়তা কমিছে, এইটো যে নহয়, সেইটো আমি আকৌ পুনৰবাৰ প্ৰতিষ্ঠা কৰিব লাগিব যে কাকতৰ প্ৰাসংগিকতা কিয় আছে। আজি ক'ৰবাত যদি তথ্য বিচাৰে তাততো ডিজিটেল মাধ্যম বা ইলেক্ট্ৰনিক মাধ্যম খুব কমেই বিচাৰে, কাকতেই বিচাৰে। গতিকে কাকতৰ প্ৰাসংগিকতা আছে আৰু সেই প্ৰাসংগিকতাক আমি প্ৰতিষ্ঠা কৰিব লাগিব আৰু সেই সংগ্ৰামটোতো আমি ল'বই লাগিব। সংগ্ৰাম ল'বলৈ আমি ইয়াত মিলিত হৈছোঁ হাতেবোৰে। নলবাৰীৰ পৰা মনোজ বেছৰ ৰিপৰ্ট, নিউজ 365।